নিশ্চয়কৈ এতিয়া যেন বনভোজৰ বতৰ আৰু যিহেতু ডিচেম্বৰ মাহ আৰু প্ৰান্তে প্ৰান্তে বনভোজকাৰী দলসমূহে ভিৰ কৰা পৰিলক্ষিত হৈছে। মই আছোঁ গহপুৰৰ মিণ্টুঘাট অঞ্চলত, এই মুহূৰ্তত মাংস ৰান্ধি আছে আৰু বিভিন্ন প্ৰান্তৰ পৰা বনভোজকাৰী দলসমূহ আহিছে, আমি কথা পাতিম। তাৰ পূৰ্বে কিছু পৰিৱেশটো দেখাই লৈছোঁ। কিছু দূৰত আচলতে গানত তেওঁলোকে নাচি তেওঁলোকে বনভোজৰ আনন্দ লৈছে, আনহাতে এইফালে তেওঁলোকে সুন্দৰকৈ মাংস ৰান্ধিছে, বিধে বিধে ব্যঞ্জন। ক'ৰ পৰা আহিছে বনভোজকাৰী দলসমূহ আমি তেওঁলোকৰ লগত কথা পাতিম। পোনে পোনে আপোনাৰ ওচৰলৈ আহিছোঁ, ক'ৰ পৰা হৈ আছে? ধন্যবাদ। আমি খৰা উচ্চতৰ মাধ্যমিক বিদ্যালয় বিপুৰীয়া, লখিমপুৰ জিলা বিপুৰীয়া খৰা উচ্চতৰ মাধ্যমিক ঐতিহ্যমণ্ডিত খৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়। আমি নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক লৈ আজি এই বনভোজস্থলীলৈ আহিছোঁ। হয়, কি কি আইটেম? আমাৰ আইটেম আছে মাংস আছে আপোনাৰ হেৰি দুইবিধ, আপোনাৰ হেৰি চিকেন আছে, তাৰপিছত দালি ভাজি, তাৰপিছত আপোনাৰ হেৰি পনীৰ আছে, লাই আৰু মাংস ভাজি, মানে বিধে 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 আইটেম। নিশ্চয় সতীৰ্থই দেখাব আমলমূল গুণ, বিধে বিধে মাংস আৰু তেওঁলোকে এনেদৰে ৰন্ধা পৰিলক্ষিত হৈছে। আৰু কিছু দূৰত এনেদৰে তেওঁলোকে আনন্দ লৈছে, তেওঁলোকে নাচিছে, ফূৰ্তি কৰিছে, স্কুলীয়া শিক্ষাৰ্থীসকল আহিছে আৰু এয়াই হৈছে বনভোজৰ আনন্দ। আৰু যিহেতু নৱবৰ্ষ সমাগত আৰু এনেদৰে তেওঁলোকে নচা পৰিলক্ষিত হৈ থকা হৈছে। কোৱাচোন, ক'ৰ পৰা অহা হৈছে? এটা যদি গানত তোমালোকে নাচা, নিজে গান গাই বেছি ভাল লাগিব। বেছিভাগ সময় তেওঁলোক পঢ়াৰ মাজতে ব্যস্ত থাকে, আজি ওলাই আহিছে বনভোজৰ আনন্দ লৈছে। বাইদেউ ওচৰলৈ আহিছোঁ, শিক্ষাৰ্থীসকল লৈ আহিলে, হয় কেনেকুৱা লাগিছে আজি? বহুত বহুত ভাল লাগিছে। তেওঁলোকৰ মনৰ আশা আজি পূৰ হৈছে, মুকলি আকাশৰ তলত তেওঁলোকে মুকলিভাৱে নৈসৰ্গিক পৰিৱেশ। আমি প্ৰথমতে আহি পেলাই মানে তেওঁলোকে কুলেঙিন দেখালোঁ, তেওঁলোকে খুব সন্তোষ ভাল পালে আৰু আহি এতিয়া মুকলি নদীৰ পাৰত, নদীৰ পাৰ এয়া মই সতীৰ্থক দেখাবলৈ অনুৰোধ কৰিছোঁ। এইখন খাৰৈ নদী, তাৰ কাষতে এইসকল শিক্ষাৰ্থী, শিক্ষক শিক্ষয়িত্ৰী আৰু বিভিন্ন প্ৰায় 20ৰো অধিক ইয়াত বনভোজকাৰী দল আছে। তেওঁলোকে বিধে বিধে ব্যঞ্জন ৰান্ধিছে, বনভোজৰ আনন্দ লৈছে। আপোনাৰ ওচৰলৈ আহিছোঁ, কওকচোন, যিহেতু নতুন বছৰ সমাগত, নতুন পৰিকল্পনা কি এবাৰ? নতুন পৰিকল্পনা আমাৰ কি হ'ব, নতুনকৈ মানে আকৌ ষ্টাৰ্ট কৰা, নতুন আশা, নতুন সপোন পূৰণ কৰা। আমি আকৌ ল'ৰা ছোৱালীখিনিৰ লগতে নতুনকৈ আকৌ কি দিব পাৰোঁ, কি কৰিব পাৰোঁ, পুৰণা বছৰত কি দিলোঁ কি নাই, নতুনকৈ আকৌ সেইটোৰ লগতে এবাৰ এসাজ খাই লৈ নতুনকৈ আৰম্ভ কৰিবলৈ আমি ইয়ালৈ আহিছোঁ। আমি শিক্ষাৰ্থীসকলৰ লগতো কথা পাতিম, তোমাৰ ওচৰলৈ আহিছোঁ যিহেতু এতিয়া 2023 বৰ্ষ শেষ হ'ব, নতুন বৰ্ষ আহিব, তোমালোক বনভোজ খাবলৈ আহিছা, এইবাৰ নতুন পৰিকল্পনা কি, তোমালোকৰ কি ভাবিছা নতুন বছৰত? এইবাৰ নতুন বছৰটো যাতে আমাৰ ভালে যাওক, 2023 যি হৈ আছিলে সকলো যাতে আমি পাহৰি 24 যাতে ভালদৰে পঢ়া শুনা কৰিব পাৰোঁ, আগবাঢ়ি যাব পাৰোঁ, ফূৰ্তিটো থাকিবই, তাৰ মাজত যাতে আমি চব মানে কৰি পেলাই যাতে আগবাঢ়ি যাব পাৰোঁ, তাৰে আগবাঢ়ি যাব পাৰোঁ। আপোনাৰ ওচৰলৈ আহিছোঁ, কওকচোন, কি কি আইটেম আজি? আজি মানে ঔটেঙা মাংস, তাৰপিছতে মানে বিভিন্ন মাংস আনিছে, তাৰপাছত দালি ভাজি আৰু জলফাই পিটিকা আদি চাহ বহুত আইটেম আৰু। হয় আৰু এনেদৰে গান গাব, কোনে গাব? তেওঁলোক শিক্ষাৰ্থী লাষ্ট হৈছে, বাইদেউ কি ক'ব শিক্ষাৰ্থীসকলৰ লগত? বহুত ভাল লাগিছে, ছাত্ৰ ছাত্ৰীৰ লগত আজি আমি সমিল মিলেৰে এনেকৈ এসাজ খাবলৈ আহিছোঁ আৰু নদীৰ কাষত, গতিকে তেওঁলোকৰ লগত সমিল মিলতাৰ মাজতে আমাৰ শিক্ষাৰ প্ৰসাৰটো অধিক বৃদ্ধি পায়, সেয়াই আৰু।
নিশ্চয়। আর এনেদরে আমি বনভোজার কিছু পরিবেশ দেখাবলে চেষ্টা করলো গহপুরা মিন্টুঘাট অঞ্চলের পর। আর ইয়াত কুড়িরও অধিক বনভোজকারী দল আছে আর বিবিধ ব্যঞ্জনে বিবিধ ব্যঞ্জন তৈরি করে উলিয়াইছে, কিয়নো বনভোজ বলে কলে সকলে একত্রিত হয়ে এসাজ ভাত খাওয়ার আনন্দই সুখী। আর তার উদ্দেশ্যে শিক্ষার্থী সকল আছে বিহপুরিয়ার আছে। আর এনেদরে গহপুরের এই মিন্টুঘাট অঞ্চলত বর্তমান কুড়িরও অধিক বনভোজকারী দল আছে। সকলের মাজত কিন্তু যথেষ্ট উৎসাহ আর আনন্দ দেখা গেছে নতুন বছরক আদরিবলে সকলে নতুন পরিকল্পনা করা পরিলক্ষিত হয়েছে। রং